অ শান্তি আজি মোৰ তালৈ সংস্কৃত ছিষ্টাৰ আহিছে তেওঁ জ্ঞানত চলি আছে আজি এবছৰ ধৰি তেওঁ জ্ঞানত চলি আছে আজি সংস্কৃতৰ লগত বিভিন্ন কথা পাতিম তেওঁ প্ৰফেশ্যনে তেওঁৰ প্ৰফেশ্যন একচুৱেলি তেওঁ এগৰাকী ছিংগাৰ তেওঁ এগৰাকী গায়িকা খুব সুন্দৰ কণ্ঠ তেওঁৰ তেওঁৰ গানো শুনোৱাম বাৰু তেওঁৰ পৰমাত্মাৰ ওপৰত তেওঁ সুন্দৰ গীত তেওঁ অলৰেডি পৰিৱেশন কৰিছে আমাক শুনোৱাব নিশ্চয় আজি কিছু কথা পাতিম তেওঁৰ আমি কমন কথা আৰু কিছু চিম্পুল কথা পাতিম আমি সংস্কৃত তোমাক স্বাগতম জনাইছোঁ আমাৰ ঘৰলৈ প্ৰথমবাৰ আহিলা ৱেলকাম টু বাবাজ হোম ধন্যবাদ আৰু নমস্কাৰ প্ৰথমে আজি মই আহি বাবাৰ ঘৰলৈ বাবাৰ লগত আমি সদায় কানেক্টেড হৈ থাকোঁ কিন্তু যেতিয়া বাবাৰ ঘৰলৈ

তাৰ ওপৰত অকমান শ্বেয়াৰ কৰাচোন বাৰু মই প্ৰফেচনেলি অহা দুই তিনি বছৰ হৈছেটলি প্ৰফেচনেল কিন্তু গান সৰুৰ পৰাই ভাল পাওঁ আৰু সৰুৰ পৰাই এটা সাংস্কৃতিক পৰিয়ালত জন্ম গ্ৰহণ কৰিছো

কিন্তু তাৰ মাজতে থাকে কাৰণ এতিয়া যিহেতু বহুত কম্পিটিশ্যনৰ যুগ হৈছে এতিয়া গান অকল এনেকুৱা নহয় যে একেজন মানুহেহে গান গায় এনেকুৱা নহয় ঘৰে ঘৰে প্ৰত্যেকেই প্ৰায় গান গোৱা বিশেষকে গানটো এতিয়া এনেকুৱা হৈ গৈছে ঘৰে ঘৰে সকলোৰে এগৰাকী এগৰাকী চিংগাৰ আছে আৰু কোনেও বেয়া নাগায় সকলোৱে ভাল গায় আৰু তাৰ মাজতে নিজৰ স্থানটো ৰক্ষা কৰাটো বা নিজৰ এটা মই ভাবো এটা নিজৰ ষ্টেণ্ডাৰ্ড বনাই ৰখাটো বহুত টান আৰু এইখিনি সময়ত আমাৰ এনেকুৱা এটা ষ্টেজ যে এই গ্ৰয়িং ষ্টেজটো সকলোৱে কাম কৰিছে আমি কোনে কেনেধৰণে এটা বিশেষ কাম কৰিব পাৰিছো সেই বস্তুটোলৈ আমাৰ কাৰো লগত কোনো ধৰণৰ শত্ৰুতা বা কম্পিটিশ্যন সেইটো নহয় যে তাৰটো বেয়া হওক মোৰতো ভাল হওক সেইটো নহয় কিন্তু প্ৰত্যেকৰে ভাল হওক আৰু প্ৰত্যেকৰে বস্তুটো বিশেষ হোৱাটোৱে আমি মানে সদায় চেষ্টা কৰি থাকো কিন্তু যেতিয়াৰ পৰা বাবাৰ জ্ঞানত আহিলো বা প্ৰজা পিতা ব্ৰহ্মা কুমাৰীজৰ বিষয়ে জানিলো ৰাজ অলপ সময় হলেও মেডিটেশ্যন কৰিব চেষ্টা কৰো প্ৰথমতে খুব টান হৈছিলে কাৰণ মানে বহি থাকিবলৈ বা ভাবিবলৈ একো মনলৈ নাহে চকুতা মুদি দিলেও মানে কিন্তু কৰোতে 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 বাবাৰ গান লগাই পেলাই শুনি শুনি কৰিছিলো কিন্তু এতিয়া গান নুশুনাকৈও কেতিয়াবা মই মুৰলীটো শুনি থাকিও মুৰলী শুনি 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 এ সেনেকেই মানে বেলেগ এটা দুনিয়াত গৈছে আজি মোৰ ৰাতিপুৱা সেনেকুৱা হৈছে মই মুৰলী শুনি আছো মোৰ য়োগা কৰি পেলাই মই মুৰলী শুনিছো তাৰপিছত মুৰলী শুনিও আছো সেনেকে মেডিটেশ্যন মানে মোৰ আধা ঘণ্টা পঞ্চল্লিছ মিনিট হৈ গৈছে তাৰপিছত মানে এনেকুৱা লাগিছে মানে ইমান মানে এটা ভাল লগা মানে আজি মই প্ৰথম মুৰলী শুনি শুনি মেডিটেশ্যনটো আজি মই প্ৰথম হৈছে কিন্তু এনেই মই মেডিটেশ্যন যেতিয়া কৰো আজিকালি মানে একো নুশুনাকে গান নুশুনাকে বা এনেও মানে অলপ সময় যদি বহি দিওঁ কিন্তু ভাল লাগি যায় মনটো আৰু অনবৰত যেতিয়া বাবাক মনত কৰি থকা হয় প্ৰত্যেকটো কামত মই আজি সদায় মই নিজৰ ভিতৰতে ভাবোঁ বাছিলে মই খুব কনফিউজ মাইণ্ডৰ এজনী ছোৱালী বুলি ক'ম আৰু খুব নিগেটিভি তারমানে কামটো করার আগতে ভুল হব নে ভাল হব ভুল তো আগতেই তারমানে ভাবি লো আর মানে একদম মানে অদ্ভুত টেনশন মানে এ মানে সরু সরু বস্তুক লো মো মানে মাতে কয় ইমান সরু বস্তু থাকলে মানে টেনশন লো তারমানে কান্দা কাটা হয়ে যায় মানে মই ইমান বেশি মানে ওভার থিঙ্কার কিন্তু এতিয়া তারমানে যেতিয়া মানে মেডিটেশন করো বা বাবাক যেতিয়া কিবা মানে মনটো বেয়া লাগিলে বাবাক কও টেনশন হলেও বাবাক কও তেতিয়া মানে নিজে নিজে নেকা হয় যে বাবা আছে বাবাই মকিমান কিনে হক্তিখালি কই রাখি যমাই কিমান মই মানে ইমান অদ্ভুত ধরনে টেনশন লবলগিয়া কিবা কিছু হোৱা নাই আৰু কিবা যদি হয় বাবায়ে হেল্প করব ম সদাই ইতি ভাবি থাকু যে বাবা আছে তো সকলো ঠিক হব তকে লাইফ এটা পজিটিভ দেখত ম মানে কোনোবা এজন যে মোৰ জীবনত আছে কোনোবা জনে মোক গাইড করি আছে মোর জেনে কই সিচুয়েশন না নিৰাকাৰ পৰম জ্যোতি বাবা মানে আমি মৰমতে তেওঁক ফাদাৰ বুলি মাতো দেউতা বুলি মাতো খ্ৰীষ্টানিটিটো গড অ বুলি কয় আৰু আমি যিকোনো ধৰ্মটো তেওঁক আমি নিৰাকাৰ বুলি কওঁ নুৰ বুলি কওঁ লাইট বুলি কওঁ চ' সেই নিৰাকাৰ পৰম পিতা পৰমাত্মা তেওঁ শক্তি হিচাপে তেওঁ ইমান দিন সেই লগত পোৱা কথাটোকে কৈছে আৰু বাবা মানে দেউতা বুলি মাতো মৰমতে পিতা বুলি মাতো আৰু তাৰপিছত আহ এতিয়া বহুত আগত যিবিলাক প্ৰব্লেম আছিল যিবিলাক নিগেটিভিটিৰ প্ৰব্লেম আছিলে বা আমাৰ যিটো থিংকিং প্ৰচেছটো খুব অস্থিৰ হৈ থাকে ন যেতিয়া আমি জ্ঞানত নাথাকো সকলোৰে আমি যিবিলাক জ্ঞানত আগত আগৰ পৰ্যায়টো সকলোৱে তেনেকুৱা আছিল যে আমি অস্থিৰ তাৰ মানে মাল্টিপুলট চলি থাকে কিবা সমস্যাৰ পৰা পাৰিছানে বাৰু অ মানে এটাটো সময় আছিলে য'ত তাৰমানে মোৰ চিন্তাই অনবৰত তাৰমানে মই আটাইতকে এতিয়া মানুহে মোক এতিয়া এনেকে কৈছিলে যে তুমি গান গাই থাকিবাচোন মনটো ভাল লাগি থাকে গান গাই থাকিলে আপুনি বিশ্বাস কৰক মই ষ্টুডিঅ'ত থাকিলেও মোৰ সময় আছিলে কিছুমান হেৰি আছে আৰু খংটো সেনেকুৱা সময়ত যদি কোনোবাই কিবা এটা কৈ দিয়ে পটককে খং উঠিছে সেই বস্তুখিনি মানে মানে ভাবিছিলো যে এই খং বস্তু আৰু মানে ইমান পটককে ৰিয়েকচন দি দিওঁ

কাৰোবাৰ চাপ মনটো বেয়া মোৰ লগত ধৰক শ্বেয়াৰ কৰিছো লগে লগে মই আৰু বেছি দুখতে পৰিব ইল এতিয়াও হয় কিন্তু এতিয়া মই নিজকে কনট্ৰল কৰিব পাৰো যে কোনোবা দুখত থাকিলে মই দুখৰ কথা নহয় মই পজিটিভ কথা পজিটিভিটিহে দিব লাগে কিন্তু মই আগতে কি কৰিছিলো যে ময়ো মানে মোৰ দুখৰ কথা শ্বেয়াৰ কৰিব লাগে তাৰপিছত কি হয় তেওঁৰটো দুখটো আছিলে মোৰো এটা লগত এটা দুগুণ হৈ যায় তাৰমানে দুয়োজনেই পজিটিভ হ'ব কিন্তু এতিয়া এইটো হৈছে যে এতিয়া বহুততৰ মইতো বাবাক থেংকফুল বাবাৰ ওচৰত গ্ৰেটফুল এতিয়া যোন মানুহে মোক লগ পায় বা কথা পাতে মই আজি ফাৰ্ষ্ট টাইম শ্বেয়াৰ কৰিছো মানুহে মোক কয় যে

খুব সুন্দৰ ইয়াত কেনে আৰু কি পৰিৱৰ্তন মানুহে বিচাৰে জীৱনত ইমান পৰিৱৰ্তন বিচাৰো যে মোৰ সুখ শান্তি আনন্দ সকলো মোৰ জীৱনলৈ ঘূৰি আহক মোৰ শান্তি লাগে সুখ লাগে আজি মানুহ দাক বঙাই আছে এইবোৰ বিচাৰি তেওঁ এবছৰত কেৱল বাবাৰ জ্ঞানত অহাৰ পিছত তেওঁ যিখিনি শ্বেয়াৰ কৰিছে নিজে আপোনালোকে নিজে অনুভৱ কৰিছে শুনিছে গতিকে আহক আপোনালোকো এই যাত্ৰাৰ আমাৰ লগত একেলগে এই যাত্ৰাত আপোনালোকে আপোনালোকো আহক ইয়াত একো ত্যাগ কৰিব নালাগে ইয়াত বৰঞ্চ আপুনি কি ত্যাগ কৰিব লাগিব ত্যাগ আপুনি নিজেও কৰিব নালাগে স্পনটেনিয়াছলি আপোনাৰ ভিতৰত থকা যিবিলাক দুখ অশান্তি অসুয়া যিবিলাক আছে সি স্পটেইনিয়াছলি স্বতঃ সূতভাৱে নিজে নিজে আপোনাৰ জীৱনৰ পৰা বিদায় ল'ব গতিকে মেডিটেশ্যনৰ যিটো আমাৰ ইফেক্ট মেডিটেশ্যনৰ যিটো ইনফ্লুৱেঞ্চ আমাৰ জীৱনত ই বহুত বেছি এশ শতাংশ ই কাম কৰে গতিকে পৰাপক্ষত আপোনাৰ কাষত থকা ড্ৰামা কমাৰ্চ বিশ্ববিদ্যালয়লৈ গৈ ৰাজযুগৰ প্ৰশিক্ষণ লওক আৰু আপোনাৰ জীৱনটো স্বৰ্গৰ দৰে সুন্দৰ আৰু ৰঙীন সকলো সময়তে সুখী হেপ্পী কৰি তোলক হম শান্তি